बहुत बेहद तो बढ़िया पास हल टीवी अखन ऑन करबे जे मोबाइल ऑन कर देखा पाबो ओय फोन मारले बोल पाको छ अरे धेरै आज मान्छे के गरे छ भन्नु पर्ता पर फैक्ट्री है कराए निर्माण फुटबल खेल नामी जा संबोधना
মন্ত্রটো পবিত্র আমাৰ আজমত ভাইস প্রেসিডেন্ট আমাৰ আশু বিশ্বনাথ আমি আমাৰ উত্তর বিশ্বনাথ সব ডিভিজন আসাম তেখেতো আমাৰ মাজত উপস্থিত থকাৰ বাবে আমি আমাৰ কমিটিৰ পৰা তেখেতৰ প্ৰতি ফুলাম গামোচাৰে সম্বৰ্ধনা আগবঢ়াম। আৰু লগে আমাৰ মাজত অমৰ বি আছে ভাইস প্ৰেচিডেণ্ট আছো তেখেতকো আমি এটি পুলন গামোচাৰে আমি সম্বৰ্ধনা জনাম। অমৰ বি ভাইস প্ৰেচিডেণ্ট আছো আমাৰ মাজত গৌতম কৰোঁ ভাইস প্ৰেচিডেণ্ট আছো উপস্থিত আছে তেখেতকো আমি আমাৰ উদযাপন কমিটিটোৰ পৰা এটি পুলন গামোচাৰে সম্বৰ্ধনা জনাম। আৰু লগে আমাৰ মাজত কৈলাশ কৰ্মকাৰ আমাৰ মাজুলীগড় ৰেচিডেঞ্চিয়েল স্কুলৰ মেনেজাৰ হয় তেখেতকো আমি আমাৰ কমিটিটোৰ পৰা आवाज बेटा तू अकेला ले जा तू त्रिपुर में मर बोल तू उतना होय गला के बसी आई केने कॉटन के लागी लगे जावे ने ई होचे रे ओ पिछरो के देख ले माच रखन हो गेल माच रखन हो गेल देख ले ए अरे मुच्चा যোনে বিজয়ী দল হব তাক আমি আমাৰ কমিটিৰ তৰফৰ আমি সিদ্ধান্ত লৈছিলো আৰু উইনাৰ টিমক আমি লেফাফা দিম বুলি আৰু এইটো জ্ঞাত আছে আৰু এইকাৰণে আমাৰ উইনাৰ আজি মহালক্ষ্মী ফুটবল এফ চি আৰু লুজাৰ হৈছে আমাৰ প্ৰতাপগড় ফুটবল এফ চি আৰু তেখেতক মই আগলৈ মাতিছো জাৰ্চি নম্বৰ 12 মহালক্ষ্মী আদৰণীয় জনাব বিচাৰিব গতিকে চাই থাকিব ভিডিঅ'টি বেষ্ট প্লেয়াৰৰ লগত আমি ট্ৰফি আমাৰ কমিটিৰ তৰফৰ পৰা আছে আৰু এই আমাৰ মাজত আমাৰ মাননীয় প্ৰাক্তন আছু নেতা আমাৰ দুল দুল বৰকটকী আছে তেখেতৰ দ্বাৰা আমি আজি